নমস্কাৰ হে বন্ধু বান্ধৱীসকল ভাইৰেল হ'বলৈ হ'লে কোনো টকাৰ প্ৰয়োজন নাই কোনো মোবাইলৰ প্ৰয়োজন নাই কোনে কেতিয়া ভাইৰেল হৈ যাব তাৰ কোনো নিৰ্দিষ্ট সময় নাই নাথাকে যেনে ধৰক ৰাণী মণ্ডল ধুম তেওঁলোকৰ নিজৰ মোবাইল নথকা সত্ত্বেও ভাইৰেল হৈ গ'ল আৰু কোনেও কাকো ঘোষ দিব নালাগে ভাইৰেল হোৱাৰ কাৰণে চাকৰিৰ কাৰণে দিব লাগে নহয় জানো আৰু এটা কথা ক'ব বিচাৰিছোঁ এক গল পানীটো আপুনি ভাইৰেল হৈ যাব সৰু ল'ৰাজনৰ কথা মনত এতিয়াও আছে সকলোৰে হে প্ৰভু কিয়া হোৱা নহয় জানো গামছা বেগ হ'ল গেয়া সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে মাথোন লাগে ভাইৰেল হ'বলৈ নচিব আৰু সেইদিনাখন জুবিনদাৰ হামিং গাই ভগ্ৰাবাৰৰ ৰহিম ৰাজ ভাইৰেল হৈ গ'ল আৰু তেওঁক মই কিছুমান কথা ক'ব বিচাৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে তেওঁ মোক কৰি সৰু যিহেতু মই তুমি বুলি সম্বোধন জনালোঁ তুমি এটা কাম কৰিবা সদায় চিম্পুল থাকিবা এই তোমাৰ চুলি কচা কাটিবা খাটা কৰি আৰু সদায় চিম্পুল থাকিবা আৰু গান গাওঁতে তুমি বহাটো ঠিক আছে বহি কিনে গালা ভাগা ধৰিলে তথাপিতো বহিও গাব নালাগে গান এই যিটো আপোনাৰ শুই পেলাই গান গায় সেনেকুৱা উদ্ভণ্ডালি নকৰিবা তুমি এইটো নাভাবিবা যে মই জুবিনদাৰ হামিংটো পাৰিছোঁ আনে পৰা নাছিল মই এতিয়া জুবিনদা সেই ভাৱটো নানিবা অহংকাৰ ভাৱটো কেতিয়াও নানিবা তুমি চিম্পুল গাবা সদায় ভালকৈ গাবা তাতকৈ ডাঙৰ কথাটো হ'ল কি জানে তোমাৰ যিসকল অনুৰাগী হ'ব সেইসকলক কেতিয়াও বেয়া ব্যৱহাৰ নকৰিবা বহুতে ঢাকা মাৰি দিয়ে বহুতে বেয়াকৈ কয় কাৰণ জুবিনদাক পাবলৈ অৰ্থাৎ চুই চাবলৈ বহুতৰে মন আছিল বহুত গায়ক অভিনেতাক দেখিছোঁ হিন্দী ফিল্মৰ হওক অসমীয়া ফিল্মৰে হওক যিকোনো ফিল্মৰ হওক বহুতে মিছবিহেভ কৰে অনুৰাগীক সেই বস্তুটো তোমালোকে নকৰিবা অৰ্থাৎ তুমি নকৰিবা কেতিয়া নকৰিবা তুমি নাভাবিবা যে মোৰ পাখি গৈছিল যেতিয়ালৈকে তুমি জীয়াই থাকা তেতিয়ালৈকে নাভাবিবা যে মোৰ পাখি গৈছিল তুমি সদায় মনত ৰাখিবা মই উৰিব পৰা হোৱা নাই এতিয়ালৈকে বহুত শিকিবলগীয়া আছে মোৰ কেতিয়াও অনুৰাগীৰ মনত আঘাত নিদিবা এইটো প্ৰথম কথা জুবিনদাতো বহুত ভিডিঅ' দেখিছা তেওঁৰ যিসকল সহকৰ্মী থাকে তেওঁলোকে অনুৰাগীবোৰক টানি লৈ যায় কিন্তু জুবিনদাইতো গান গাই থাকে বা ভালকৈ সাৱটি ধৰে কাৰণ তোমাক পাবলৈও এদিন সকলোৱে কি হ'ব বাকী বুজি পাইছে